মুহূৰ্তত আৰআৰ নিউজৰ সমূহ দৰ্শকক দিবলৈছো এটা ব্ৰেকিং নিউজ। 29 মেৰ পৰা 31 মেলৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত চলিব উচ্ছেদ। দৰঙৰ প্ৰায় 12খন সৰুবৰ চৰত চলিব প্ৰশাসনৰ বুলডোজাৰ। ইতিমধ্যে দৰং জিলা প্ৰশাসনে জাৰি কৰিছে উচ্ছেদৰ জাননী। উচ্ছেদিতৰ অনুৰূপ মৰ্মে 10খনকৈ নাৱৰ ব্যৱস্থা কৰি দিছে প্ৰশাসনে। উচ্ছেদৰ পূৰ্বে অন্য স্থানলৈ ঢাপলি মেলিছে বহুকেইটা পৰিয়ালে। পুনৰ জনাইছো, 29 মেৰ পৰা 31 মেলৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত চলিব উচ্ছেদ। দৰঙৰ প্ৰায় 12খন সৰুবৰ চৰত চলিব প্ৰশাসনৰ বুলডোজাৰ। ইতিমধ্যে দৰং জিলা প্ৰশাসনে জাৰি কৰিছে উচ্ছেদৰ জাননী। উচ্ছেদিতৰ অনুৰোধ মৰ্মে 10খনকৈ নাৱৰ ব্যৱস্থা কৰি দিছে প্ৰশাসনে। উচ্ছেদৰ পূৰ্বে অন্য স্থানলৈ ঢাপলি মেলিছে বহুকেইটা পৰিয়ালে।